नमस्कार आपनालोक स्वागत जानाइछो मोर शिक्षामूलक यूट्यूब चेनेललै। तो बन्धु बान्धवीक आमी जेहेतु एन्सर की हम डिस्कस करि आसिलो, तो एतु पार्टत लै आइछो आमी जेनेरल साइन्सर एमसीक्यू 40 क्वेश्चन। जेहेतु आगर भिडियोत दिलो आपनालोकर इंग्लिशर 30 क्वेश्चन, जेहेतु मक टेस्टत आमी पेपर हम डिस्कस करि आसो, तो डायरेक्ट एन्सर हम कबले चेष्टा करिम। एतु नो डिस्कशन, অনলি এনসার হম কবলে চেষ্টা করিম। তো আপনার কেটা শুদ্ধ হল এই আপনার কমেন্ট সেকশনত জানাবলে না পাহরিব। প্রতিটি পার্টরে ইংলিশের কেটা শুদ্ধ হল, সায়েন্সর কেটা হল, মেথসর দিব পাইলে দিব চেষ্টা করিম। তো অধিক রাতে হলে আপনার মর্নিংত পাই যাব। তো কোয়েশ্চন নম্বর 1, হুইচ অফ দি ফলোয়িং মেজারমেন্ট ইজ নট এ ইউনিট অফ ডিস্টেন্স, তলর কোনটো জোখ দূরত্বর একক নহয় বলে কৈছে। তো কারেক্ট এনসার হব আপনার এমিটার, অপশন এ ইজ কারেক্ট। নেক্সট হব, হুইচ ওয়ান অফ দি ফলোয়িং রিমেইনস কনস্ট্যান্ট হোয়াইল থ্রোয়িং এ বল আপওয়ার্ড, বল এটা ওপরলে নিক্ষেপ করার সময় তলর কোনটো স্থির হয়ে থাকে। তো কোনটো স্থির হয়ে থাকে, তো কারেক্ট আনসার হব এক্সিলারেশন বা ত্বরণ। কোয়েশ্চন নম্বর 3, পিওর ওয়াটার ফ্রিজেস এট হোয়াট টেম্পারেচার, কি উষ্ণতাত বিশুদ্ধ পানী জমা হয়ে পড়ে বলে কৈছে। তো কারেক্ট আনসারটো হব অপশন এ 32 ফারেনহাইট। অপশন এ তো নহয়, অপশন বি। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 4, হুইচ ভিটামিন ইজ অ্যাবান্ডেন্ট ইন সাইট্রাস ফ্রুইটস, সাইট্রাস ফলত কোনটো ভিটামিন প্রচুর পরিমাণে থাকে বলে কৈছে। কারেক্ট আনসার 4 নম্বরটো অপশন সি, ভিটামিন সি। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 5, জিঙ্ক অক্সাইড কি হয় বলে কৈছে। তো কোয়েশ্চন নম্বর 5ৰ জিঙ্ক অক্সাইড হৈছে অপশন ডি এম্ফোটেরিক হয় যিহেতু জিঙ্ক অক্সাইডসমূহ। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 6, এল পি জি ইজ এ হাইড্রোকার্বন কনসিষ্টিং অফ এ মিক্সাৰ অফ, এল পি জিৰ মিশ্ৰণেৰে গঠিত এটা হাইড্ৰকাৰ্বন কোনটো বুলি কৈছে। কোয়েশ্চন নম্বৰ 6ৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, প্ৰপেন এণ্ড বিউটেন। নেক্সট কোয়েশ্চন, ইফ এ হাইড্রোজেন এটম ইজ রিমুভ ফ্রম এ হাইড্রোকার্বন অফ বেঞ্জিন গ্রুপ, দি রিমেইনিং রেসিডিউ ইজ কল বেঞ্জিন গ্রুপর হাইড্রোকার্বনের পর হাইড্রোজেন পরমাণু এটা আঁতরাই পেলালে বাকি থাকা অবশিষ্টখিনি কোয়া হয় কি কয়। তো কারেক্ট আনসার হব অপশন বি, এরাইল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 8, হুইচ অ্যামং দি ফলোয়িং কাইন্ডস অফ কেমিক্যাল রিয়াকশন কজ দি রকস টার্ন রেড অর ইয়েলোইস, তো তলৰ কোনবিধ ৰাসায়নিক বিক্ৰিয়াৰ ফলত শিলবোৰ ৰঙা হৈ পৰে বা হালধীয়া ৰঙৰ হৈ যায় বুলি কৈছে। কোৱেশ্চন নম্বৰ 8ৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, অক্সিডেশ্যনৰ কাৰণে। নেক্সট কোৱেশ্যন, হুইচ এমং দি ফলোয়িং ইজ দি ইউনিট অফ দি স্কেল ইউজ ফৰ মেজাৰমেণ্ট অফ দি স্পাইচি হিট অফ এ চিলি পেপাৰ, তো মৰিচা জলকীয়াৰ টেঙা তাপ জোখাৰ বাবে ব্যৱহাৰ কৰা স্কেলৰ একক তলৰ কোনটো বুলি কৈছে। তো কোনটো হ'ব, কারেক্ট আনসার হব স্কোভাইল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 10, এভরি কিলোগ্রাম অফ সোয়েটার সি ওয়াটার হেজ এপ্রক্সিমেটলি হাউ মাছ ডিজলভ সল্টস, তো কারেক্ট আনসার হব কোনটো 10 নম্বর কোয়েশ্চনটোর অপশন ডি 35 গ্রামস। নেক্সট কোয়েশ্চন, জিমসাম ইজ এডেড টু সিমেন্ট সো দেট সিমেন্টত জিপসাম যোগ করা হয় যাতে কি হয়। কারেক্ট আনসার হব অপশন বি, সেটিং অফ সিমেন্ট ক্যান বি স্লো, সিমেন্টর সেটিং লেহেমিয়া করব পারি। নেক্সট কোয়েশ্চন, কোয়েশ্চন নম্বর 12, হুইচ অ্যামং দি ফলোয়িং ম্যাক্স সিলি সালপেট্র ডিফাইন ফ্রম সালপেটার, তলর কোনটোয়ে সিলির লবণ পাতক নিমখৰ পৰা পৃথক কৰি তোলে বুলি কৈছে। কি নম্বৰ 12 নম্বৰটো কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, ছডিয়ামে। নেক্সট কোৱেশ্যন নম্বৰ 13, হুইচ এমং দি ফলোয়িং ইজ এ ফুলছ গ'ল্ড, তলৰ কোনটো মূৰ্খৰ সোণ বুলি কোৱা হয়। তো কাৰেক্ট আনচাৰ হৈছে মূৰ্খৰ সোণ বুলি অপশ্যন বি, আইৰণ ছালফাইডক কোৱা হয়। নেক্সট কোৱেশ্যন চাব 14, হোৱেন এ পিচ অফ কুইক লাইম ইজ ডিপ ইন ৱাটাৰ ইট গিভছ বাবলছ, দিছ বাবলছ ইজ ডিউ টু
हुई अब दि फलोईंग क्विक लाइमर टुकुरा एट पानी डुबा दिले इ बुदबुद दिए यह बुदबुद तो तलर कबे है तो करेक्ट आन्सार तो हम अपन सी वाटार भेपार कारण जलिय बाष्पर नेक्स्ट क्वेश्चन 15 नम्बर दी से हुई एमंग दि फलोईंग एसिड इज यूज टू एसार्टेन एडल्ट्रेटेड उथथ वनस्पति और मार्गेराइन तलर कौन एसिड निर्णय व्यवहार कर वनस्पति मार्जेराइन सहित मिश्रित करो कारेक्ट आन्सार तो हम अपन नम्बर सी हाइड्रोक्लोरिक एसिड HCl मन रख नेक्स्ट क्वेश्चन 16 नम्बर दी से हुई एमंग दि फलोईंग फार्ष्ट इनक्रीजेस देन डिक्रीजेस इन ए पीरियड अफ ए पीरियडिक टेबुल तलर कौन प्रथम पीरियडिक टेबुल पीरियड बृद्धितको ह्रास पाए कैसे अपशन सी इज कैरेक्ट बेलेन्सी नेक्स्ट क्वेश्चन 17 दी से पेनिसिलिन हुई इज यूज एज एन एंटीबायोटिक इज ऑब्टेन फ्रॉम पेनिसिलिन जी एंटीबायोटिक हिसाब से व्यवहार कर है तो फंजाई ऑप्शन बी इज करेक्ट नेक्स्ट क्वेश्चन तो आपनलोगों केटा शुद्ध हल कमेंट सेक्शन जानव नपरब जी मक टेस्ट आपनलोगों आज सन्ध्या 7 मान पर दिया तो आम एन्सार डिस्कस अथवा एन्सार की समूह आपनलोगों को जाना नेक्स्ट दि इन्स्ट्रुमेंट डेट मेजार्स आर्टेरियल ब्लाड प्रेसार इज नोन एज धमनी रक्तचाप जोखिबरा जंत्रटोक नामे कि नामे जाना जाए तो करेक्ट आन्सार हम स्पाइकमो मनोमीटर अपशन डी इज करेक्ट नेक्स्ट क्वेश्चन 19 नम्बर दिया से हुई अब दि फलोईंग स्टेटमेंट इज नट ट्रु रिगार्डिंग दि भिटामिन सी तो भिटामिन सी सन्दर्भ तलर कौन उक्ति सत्य नी कैसे तो करेक्ट आन्सार तो हम अपशन बी ভিটামিন ই ইজ দি অনলি ভিটামিন হুইচ ইজ অলসো এ হরমোন তো ভিটামিন সি একমাত্র ভিটামিন যে এটা হরমোনও বলে কৈছে সেটা উক্তি সত্য নহয় নেক্সট কোয়েশন 20 নম্বর দিয়েছে হুইচ অফ দি ফলোয়িং টেস্ট ইজ ইউজ ফর দি ডায়গনোসিস অফ কালার ব্লাইন্ডনেস ইন পিপল তো মানুষের কালার ব্লাইন্ডনেস রোগ নির্ণয়ের তলর কোন পরীক্ষা ব্যবহার করা হয় বলে কৈছে 20 নম্বর কারেক্ট আনসার হব ওয়াইডেল টেস্ট नेक्स्ट क्वेश्चन 21 हु एमंग दि फलोईंग फार्ष्ट सिन्थेसाइज जीन इन ए लेबरेटरी तलत दिया केटार भितर कोने प्रथमबार परीक्षा कर जीन संश्लेषण करिसिल तो करेक्ट आन्सार हम अपशन बी हरगोविंद खुराना नेक्स्ट क्वेश्चन 22 हुई एमंग दि फलोईंग इज करेक्ट डेफिनेशन अफ भेक्टेरियोफेज तलर कौन भेक्टेरियोफेजर सठिक संज्ञा बुली कैसे 22 करेक्ट आन्सार हम अपशन ए भेक्टेरिया डेट डेस्ट्रयज भाइरास नेक्स्ट 23 ऑर्निथोफिली रिफार्स टू दि पलिनेशन थ्रो हुईज एमंग दि फलोईंग 23 टू करेक्ट आन्सार हम अपशन बी सॉरी बी नहय अपशन सी बार्ड अपशन सी नेक्स्ट 24 दि इन्सेक्ट एपिस मेलिफेरा इज कमनली नोन एज हुईस अफ दि हुईस एमंग दि फलोईंग तो पुक एपिस मेलिफेरा साधारण तलर कौन नामे जाना जाए 24 करेक्ट आन्सार हम अपशन सी हनीबी नेक्स्ट 25 टार्मेरिक बिलंगस टू फ्रम हुईस वन अफ दि फलोईंग फेमिली अफ प्लेन्ट्स तो हलुद सरी हालधि तलर कौन उद्भिदर पर অন্তর্গত তো কারেক্ট আনসার হব অপশন বি জিঞ্জার মানে নিশ্চয় গম পায় কি হয় আদা নেক্সট কোয়েশন 26 ফর হুইচ অফ দি ফলোয়িং ডিজিজ ফার্স্ট সাকসেসফুল ভ্যাকসিনেশন ওয়াজ ডেভেলপ ইট ইজ কজ বাই বেরিয়লা ভাইরাস তলর কোন রোগের বাবে প্রথমে সফল টিকাকরণ বিকশিত করা হয়েছিল ইয়ার কারণ হয় বেরিয়লা ভাইরাসের দ্বারা তো কারেক্ট আনসার হব অপশন সি স্মল পক্স নেক্সট কোয়েশন 27 হোয়াট ফ্রেকশন অফ বডি ক্যালসিয়াম ইজ স্টোর্ড ইন বোনস এন্ড টিথ তো বডি ক্যালসিয়ামর কিমান অংশ হাড় আর দাঁতত জমা হয়ে থাকে বলেছে তো কারেক্ট আনসার হব 99% অপশন ডি ইজ কারেক্ট নেক্সট 28
The metals in which among the following groups are required to in maximum quantities in a living organism? তলৰ কোনবোৰ গোটত জীৱিত জীৱন জীৱত সৰ্বাধিক পৰিমাণৰ প্ৰয়োজন হয়? তো কাৰেক্ট আনচাৰ হ'ব 28 নম্বৰটো। কাৰেক্ট আনচাৰ অপচন চি, পটাছিয়াম, ছডিয়াম, মেগনেছিয়াম আৰু কেলছিয়াম। নেক্সট 29, হুইচ এমং দি ফলোয়িং হেল্পছ টু ডিটাৰমাইন দি কেৰেক্টাৰ অফ এ চেল? তলৰ কোনটোৱে কোষৰ চৰিত্ৰ নিৰ্ণয় কৰাত সহায় কৰে? অপচন চি, জিনছে, জিন জিন জিনছ নহয় জিনে জিনে সহায় কৰে। নেক্সট কুৱেশ্যন 30 নম্বৰত দি আছে, হোৱাট ইজ দি এভাৰেজ লাইফ অফ ৰেড ব্লাড চেলছ ইন আৱাৰ বডি? ৰেড ব্লাড চেলছ আমাৰ দেহত আমাৰ শৰীৰত থকা ৰেড ব্লাড চেলৰ গড় জীৱন কিমান বুলি কৈছে? তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, 100-120 দিনলৈ। নেক্সট কুৱেশ্যন, হোৱাট ইজ ৰুবিস্কো? ৰুবিস্কো কি? তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি, ৰুবিস্কো হৈছে এটা এনজাইম। নেক্সট 32, হুইচ অফ দি ফলোয়িং পাৰ্ট অফ দি বডি ষ্ট'ৰ্চ ভিটামিন এ ভিটামিন ডি এজ ৱেল এজ ভিটামিন বি 12? তো শৰীৰৰ তলৰ কোনটো অংশত ভিটামিন এ ভিটামিন ডিৰ লগতে ভিটামিন জমা হৈ থাকে বি 12? তো কাৰেক্ট আনচাৰটো 32 অপশ্যন বি, লিভাৰত। নেক্সট, হুইচ অফ দি ফলোয়িং অৰ্গেন ইন হিউমেন বডি প্ৰডিউচেছ এলবুমিন, ওৱান অফ দি মেজৰ কম্পনেণ্টছ অফ ব্লাড চিৰাম? মানৱ শৰীৰৰ তলৰ কোনটো অংগই তেজৰ চিৰামৰ অন্যতম প্ৰধান উপাদান এলবুমিন উৎপন্ন কৰে? তো কাৰেক্ট আনচাৰ হ'ব 33 অপশ্যন বি, লিভাৰ। নেক্সট কুৱেশ্যন, হুইচ এমং দি ফলোয়িং ইজ দি অনলি ইণ্টাৰনেল হিউমেন অৰ্গেন হুইচ কেন ৰিজেনেৰেট? তলৰ কোনটো মানুহৰ একমাত্ৰ আভ্যন্তৰীণ অংগ যিয়ে পুনৰুত্থাপন কৰিব পাৰে? 34 কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, লিভাৰে। নেক্সট 35, জামনাপাৰী ইজ এ ব্ৰেড অফ হুইচ অফ দি ফলোয়িং? জামনাপাৰী তলৰ কোনটোৰ জাত বুলি কৈছে? তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ, ছাগলী, গড। নেক্সট, হুইচ এমং দি ফলোয়িং ভিটামিন ইজ ইনভলভ ইন দি ব্ৰেকডাউন অফ এনাৰ্জি মলিকুল সাচ এজ গ্লুক'জ? 36টো কাৰেক্ট আনচাৰ হ'ব আপোনালোকৰ অপশ্যন নম্বৰ বি, ভিটামিন বি। নেক্সট কুৱেশ্যন, হুইচ এমং দি ফলোয়িং ইজ এ ইজ কাৰেক্ট এবাউট চেলাইভা অফ অফ এ হেল্ডি হিউমেন? তো চেলাইভা অফ এ হেল্ডি হিউমেনৰ বিষয়ে তলৰ কোনটো শুদ্ধ বুলি কৈছে? 37ৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, ইট ইজ এ শ্লাইটলি এলকালাইন। নেক্সট কুৱেশ্যন 38, হুইচ এমং দি ফলোয়িং ইজ কজ বাই ভাইৰাছ? তলৰ কোনটো ভাইৰাছৰ দ্বাৰা হয় বুলি কৈছে? তো কাৰেক্ট আনচাৰ অপশ্যন এ, মাম্পছ। 39 চাব, হুইচ এমং দি ফলোয়িং কজেছ দম দম ফিভাৰ অৰ কালা আজাৰ? তলৰ কোনটো কাৰণত দুম দুম জ্বৰ বা কলা আজাৰ হয় বুলি কৈছে? তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ চি, প্ৰট'জৱাৰ কাৰণে। নেক্সট কুৱেশ্যন, হু এমং দি ফলোয়িং ৱৰ্ক অন টিউবাৰকুলছিছ? তলত দিয়াসকলৰ ভিতৰত কোনে যক্ষ্মা ৰোগৰ ওপৰত কাম কৰিছিলে? তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন এ, ৰবাৰ্ট কোচে যক্ষ্মা ৰোগৰ ওপৰত কাম কৰিছিলে। তো বন্ধু বান্ধৱীসকল, আপোনালোকৰ 40টাৰ ভিতৰত কেইটা শুদ্ধ হ'ল আপোনালোকে কমেণ্ট ছেকশ্যনত একেবাৰে জনাবলৈ নাপাহৰিব, আৰু আপোনালোকৰ মক টেষ্টো দি কেনে পালে জনাবলৈ নাপাহৰিব। তো যদিহে আপোনালোকে ভাল পাইছে বা এই চেনেলটোৰ পৰা আপোনালোকে উপকৃত হ'ব পাৰিছে, তেন্তে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে, আৰু চেনেললৈ যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিব, যাতে আগন্তুক দিনত এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকে প্ৰতিদিনে পাই থাকে। তো বন্ধু বান্ধৱীসকল, এইটো ভিডিঅ' ইমানতে সামৰণি মাৰিছোঁ, নেক্সট ভিডিঅ' লগ পাম, ধন্যবাদ।